নমস্কাৰ বন্ধু-বান্ধৱীসকল, নিশিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। মই আজি আপোনালোকলৈ লৈ আহিছো গজাৰ ৰেচিপি। হোটেলৰ দৰে ৰখাল গজা ঘৰতে কেনেকৈ তৈয়াৰ কৰিব পাৰি তাকে আজি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম। গতিকে দেৰি নকৰি বলক বনাবলৈ আৰম্ভ কৰো হোটেলৰ দৰে ৰখাল গজা। গজাৰ বাবে প্ৰথমে আমি বনাই লম সুগাৰ সিৰাপ বা চেনিৰ ৰস। এয়া মই গেছটো জ্বলাই সসপেন এটা বহাই দিছো। এতিয়া ইয়াতে দিম চাহোৱা কাপেৰে 2 কাপ চেনি আৰু লগতে দিছো 1 কাপ পানী। এবাৰ মিহলাই দিছো। এতিয়া পানীখিনি উতলিবলৈ ৰাখি দিম যাতে চেনিখিনি ভালদৰে পিঘলি যায়। অলপ সময়ৰ পাছত দেখাইছো এয়া চেনিখিনি সম্পূৰ্ণভাৱে পিঘলি গৈছে। এতিয়া সুগাৰ সিৰাপখিনি হৈছে নে নাই এবাৰ চেক কৰি চাম। এনেকে সুগাৰ সিৰাপ অলপ লগাই চাব। যদি আঠা আঠা যেন অনুভৱ হয় তেতিয়া গম পাব সুগাৰ সিৰাপখিনি ৰেডি হৈছে। সুগাৰ সিৰাপখিনি তাৰ বান্ধিব নালাগে, মাত্ৰ চেনিখিনি পিঘলি গলেই হ'ব। এয়া আমাৰ সুগাৰ সিৰাপখিনি ৰেডি হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছো আৰু সুগাৰ সিৰাপখিনি এনেদৰে ৰাখি দিছো। এতিয়া নেক্সট প্ৰচেছলৈ যাওঁ। এয়া মই ডাঙৰ বাটি এটা লৈ লৈছো আৰু ইয়াতে দিছো চাহোৱা কাপেৰে 2 কাপ আটা। এইখিনি আটাৰে 4-5টা গজা হ'ব। তাৰ পাছত ইয়াতে দিছো 3 চামুচ ৰিফাইন তেল। এতিয়া এইখিনি মোহাৰি ভালদৰে মিক্স কৰি লম। তেলৰ জোখ সঠিক আছে নে নাই চাবলৈ আপোনালোকে এইদৰে মিশ্ৰণ অলপ লৈ মুঠি মাৰি চাব। যদি এনেদৰে মুঠি বান্ধিছে তেতিয়াহ'লে গম পাব তেলৰ পৰিমাণ সঠিক আছে, আৰু যদি মুঠি বন্ধা নাই তেতিয়াহ'লে আৰু 1 চামুচ তেল ইয়াতে দি ভালদৰে খানি পেলাব। এইখিনি খানি হৈ গ'ল। তাৰ পাছত এতিয়া অলপ অলপকৈ পানী দি এটা টাইট ডো বনাই ল'ম। যিহেতু গজাৰ বাবে টাইট ডো হ'ব লাগে, গতিকে অলপ অলপ পানী দিহে এইখিনি ভালদৰে মঠি পেলাব। এয়া মই আটাইখিনি ভালদৰে মঠি ডো এটা বনাই ললো। আটাখিনি বহুত বেছি মঠিবও নালাগে, এনেকুৱা এটা ডো হ'লেই হৈ যাব। এতিয়া ডোটো আঙুলিৰ সহায়েৰে হেঁচি বহলাই ল'ম। যদি বিচাৰে ডোটো প্ৰথমবাৰ এনেদৰে বেলিও বহলাই ল'ব পাৰিব। তাৰ পাছত এনেকৈ এইটো মাজতে দুভাগত কাটিব আৰু ইটো লেয়াৰৰ ওপৰত সিটো লেয়াৰ ৰাখি চাৰিওফালৰ পৰা জইন লগাই দিব। চাৰিওফালে ভালদৰে হেঁচি দিব যাতে কোনো ধৰণৰ ফাঁক ৰৈ নাযায়। পুনৰ একেধৰণেই কৰিম। সমানে মাজতে এনেদৰে কাটি দিছো আৰু ইটো লেয়াৰৰ ওপৰত সিটো লেয়াৰ ৰাখি সাইডবোৰ হেঁচি ভালদৰে বন্ধ কৰি দিছো। এই প্ৰচেছটো আপোনালোকে 5-6 বাৰ মান কৰিব লাগিব। এয়া চাওক, ইয়াৰ লেয়াৰবোৰ এনেকুৱা হয়। একেটা প্ৰচেছ মই 6 বাৰ মান কৰি এনেকুৱা এটা শেপ দি ললো। এতিয়া এইটো আমি গজাৰ শেপত কাটি ল'ম। এইটো আপোনালোকে মন পছন্দত কাটি ল'ব। মই অলপ সৰুকৈ কাটিছো কাৰণ তেলত দিলে অলপ ফুলি যাব। এইয়া আটাইকেইটা কাটি ললো। এতিয়া অলপমান হাতেৰে গজাৰ শেপ দি লৈছো। এইকেইটা হৈ গৈছে। এতিয়া বলক ফ্ৰাই কৰা প্ৰচেছলৈ যাওঁ। গেছটো জ্বলাই কেৰাহী এটা বহাই দিছো আৰু ইয়াতে দিছো অলপ সৰহকৈ ৰিফাইন তেল। তেলখিনি অলপ গৰম হওঁতেই গেছৰ ফ্লেম ল' কৰি দিছো। গজাকেইটা আমি ল' ফ্লেমতে ফ্ৰাই কৰিব লাগিব, তেতিয়াহে গজাৰ ভিতৰলে ভালদৰে সিজিব। গজাকেইটা মাজে মাজে উলটাই দিব যাতে চাৰিওফালে ভালদৰে সিজে।
এয়া আমাৰ গজাকেইটা ফুলি উঠিছে আৰু চাওক ধুনীয়া ৰঙচুৱা হৈছে। গজাকেইটা আমাৰ ভালদৰে সিজি গৈছে। এতিয়া মই গজাকেইটা এখন প্লেটত তেল নিগৰাই নমাই ল'ম। এয়া মই আটাইকেইটা গজা নমাই ল'লো। এতিয়া চিৰাপখিনি এয়া লৈ লৈছোঁ। চুগাৰ চিৰাপখিনি প্ৰথমেই বনাইছিলোঁ, গতিকে এতিয়া এইখিনি ঠাণ্ডা হৈ আছে। আপোনালোকে যদি বিচাৰে এইখিনি পুনৰ গৰম কৰি ল'ব পাৰিব। মই এইখিনি পুনৰ গৰম কৰা নাই, যিহেতু চুগাৰ চিৰাপখিনি ঠাণ্ডা হ'লেও কোনো কথা নাই। কিন্তু গজাকেইটা ঠাণ্ডা হ'লে নহ'ব, সেয়ে গৰমে গৰমেই গজাকেইটা আমি চুগাৰ চিৰাপত ডুবাই দিব লাগিব। তেতিয়াহে গজাকেইটাই চুগাৰ চিৰাপ ভিতৰলৈ এবজৰ্ব কৰিব পাৰিব। চুগাৰ চিৰাপত আমি গজাকেইটা বেছি সময় ৰাখিব নালাগে। 1 পৰা 2 মিনিট ৰাখিলেই ই ভালদৰে চুগাৰ চিৰাপ এবজৰ্ব কৰিব আৰু ভিতৰলৈ ধুনীয়া জুচি হৈ পৰিব। গজাকেইটা চুগাৰ চিৰাপত 2 মিনিট ৰখাৰ পাছত মই এয়া প্লেট এখনত উলিয়াই লৈছোঁ। এয়া আমাৰ হোটেলৰ দৰে ৰসাল গজা তৈয়াৰ হৈ গ'ল। এয়া মই এটা গজা আপোনালোকক ভাঙি দেখাইছোঁ। এয়া চাওক গজাকেইটাৰ ভিতৰলৈও ইমান ধুনীয়া জুচি হৈছে। আপোনালোকেও এইদৰে ৰসাল গজা ঘৰতে তৈয়াৰ কৰি খাওক আৰু কেনে পালে আপোনালোকৰ অনুভৱসমূহ মোক কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। পুনৰ এটা সহজ আৰু সোৱাদ লগা ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।